guys, welcome back to my channel The Mo Wayfarer. So guys, moi Mousumi আজি আপোনালোকৰ আগত আকৌ এটা নতুন ৰেচিপি লৈ উপস্থিত হৈছোহি। আজি যেটো ৰেচিপি মই আপোনালোকৰ লগত শেয়াৰ কৰিম হেতু এতিয়া বতৰৰ মানে ভেজিটেবল হয় বুলি আপোনালোকে ক'ব পাৰি কাৰণ হেতু একমাত্ৰ এই ৰেইনি সিজনৰ টাইমতে এই জুন জুলাই টাইমতে তাৰমানে হে বস্তুটো হয় আৰু হেতু অকল অসমৰে নহয় আমাৰ নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়া যিমানখিনি ষ্টেট আছে নাগালেণ্ড মণিপুৰ মেঘালয় আসাম অৰুণাচল প্ৰদেশ এই সকলোতে এই ডিশটো সবৰে প্ৰিয় নাগা ডিশটো এই পাৰ্টিকুলাৰ বস্তুটো নহলে তাহাঁতৰ ফুডটো মানে ইনকমপ্লিট বুলিয়ে কয় সো হেতু হৈছে বেম্বো শুট আৰু আজি মই আপোনালোকৰ লগত বেম্বো শুট यानी বাঁহৰ গাজৰ ৰেচিপি শেয়াৰ কৰিম এতিয়া যেহেতু এটো বতৰ হয় বাঁহৰ গাজৰ সো আজি মই আপোনালোকৰ লগত বাঁহৰ গাজৰ ৰেচিপি শেয়াৰ কৰিম এটা হৈছে বাঁহৰ গাজেৰে এটা ডিশ ৰেডি কৰিম আৰু আনটো হৈছে মই ফাৰ্মেন্ট কৰা প্ৰসেসটো আপোনালোকক মানে বেম্বো শুট বনোৱা ফাৰ্মেন্ট কৰা প্ৰসেসটো আপোনালোকৰ লগত শেয়াৰ কৰিম আৰু এই গাজখিনি মোক মোৰ লগৰ এজন বন্ধুৱে আনি দিছিল কাৰণ নলবাৰীত মই বহুত বিচাৰিলো পোৱা নাছিল তেখেতে আনি দিল তাৰ কাৰণে তেখেতক অশেষ ধন্যবাদ জনাইছো আহক তেনেহলে এতিয়া আমি আমাৰ ৰেচিপিটো ষ্টাৰ্ট কৰো তো গাইস এয়া হৈছে বাঁহৰ গাজ একদম মানে ফ্ৰেশ হৈ আছে একদম ফ্ৰেশলি কাটি অনা হয় সব বহুত ধুনিয়া একদম কোমল কোমল হয় একদম এতিয়া এইখিনি মই সব এই ওপৰৰ বাকলিবোৰ গুছাই পেলাই ধুনিয়াকৈ ৰেডি কৰি লওঁ এইদৰে ওপৰৰ এই বাঁহৰ বাকলিবোৰ গুছাই পেলাই তাৰ যেটো টেন্ডাৰ পাৰ্ট হেতু উলিয়াই লম তো গাইস এ সব ধুনিয়াকে মই বাকলিবোৰ গুছাই ললো গাজৰ এতিয়া এখিনি ধুই আনো তো গাইস এয়া মই গাজখিনি ধুনিয়াকৈ ধুই পখালি আনিলো তো আহক এতিয়া মই মোৰ গ্ৰেট কৰা প্ৰসেসটো ষ্টাৰ্ট কৰিম আৰু মই গ্ৰেট কৰিবলে পিহনাখনৰ যিফালে বেছি ডাঙৰ হয় ফুটা সেই পৰ্চনটো ইউজ কৰিছো এইদৰে মই গাজবোৰ পিহি লম সব কি সুন্দৰকৈ গাজবোৰ পিহিছো আৰু আপোনালোকে ইচ্ছা কৰিলে গ্ৰাইন্ডাৰটো গ্ৰেট কৰি ল'ব পাৰে কিন্তু গ্ৰাইন্ডাৰত পিছিলে কি হয় বেছি মিহি হৈ যায় বস্তুটো খাই ভাল নালাগে সেই পিহনাত পিহিলেহে তাৰমানে ফাৰ্মেন্ট কৰা বেম্বো শুট মানে খৰিচাখিনি খাই ভাল লাগে সো মই এইদৰে এতিয়া গোটেইখিনি পিহি লওঁ এই আগৰ এই কোমল পাৰ্টটো মই ভাজি বনাম সেইখানে এইখিনি থৈ দিম সো এয়া ফাৰ্মেন্ট কৰিবলৈ যিখিনি বেম্বো শুট মই লৈছো সেইখিনি মোৰ পিহি হৈ গল তো নেক্সট এতিয়া মই ভাজি বনাবলৈ মিহি মিহিকে এই কোমল পাৰ্টখিনি যিখিনি থৈ দিছিলো সেইখিনি এতিয়া ধুনিয়াকে কাটি লম আৰু আজি মই যেটো বাঁহৰ গাজৰ মানে আঞ্জাৰ ৰেচিপি শেয়াৰ কৰিব লৈছো হেতু আসলতে মোৰ মায়ে বনায় আৰু মই কাহানিও এটো বনোৱা নাই আজি ফাৰ্স্ট ট্ৰাই কৰিছো তো লগতে মই ভাবিলো কি ট্ৰাইও কৰো আৰু আপোনালোককো মই ৰেচিপিটো দেখাই দিও মোৰ মায়ে কি দৰে বনায় বহুত সিম্পল হয় এটো ডিশ বনাবলে তো গাইস এয়া মোৰ পিহি আৰু কাটি মেলি হৈ গল গাহৰ গাজখিনি এইখিনি হৈছে মই আঞ্জা বনাবলৈ এনেকে মিহি মিহিকে ডখৰকে কাটি লৈছো আৰু আঞ্জাত মই তিনটা আলু হে তিনটাও মই ধুনিয়াকৈ বাকলি গুছাই পেলাই ইয়া ৰেডি কৰি লৈছো এইখিনি এতিয়া সাইড কৰিম এইখিনি হৈছে খৰিচাখিনি তো গাইস এতিয়া মই আপোনালোকক খৰিচা কেনেদৰে বনোৱা হয় ফাৰ্মেন্ট কৰা হয় সেইখিনি মই আপোনালোকক দেখাম আৰু এইখিনি মই দীঘলকেই ফাৰ্মেন্ট কৰিম এনেকেও খাই ভাল লাগে এই নাগা মানুহবোৰে এনেকে দীঘলকে কাটি পেলাই ফাৰ্মেন্ট কৰে সো ময়ো অলপ এনেকে কাটি লৈছো আৰু বাকিখিনি এনেকে গ্ৰেট কৰি লৈছো এতিয়া মই এইখিনি এই চিচাৰ বয়ামকেইটাত ভৰাই থম আৰু খৰিচা যদি আপোনালোকে ফাৰ্মেন্ট কৰিব বিচাৰে তেনেহলে সদায় গ্লাছৰ জাৰতে ফাৰ্মেন্ট কৰিব কাৰণ এইখিনি বহুত দিনলৈকে আমি এনেকে কনজাৰ্ভ কৰি থৈ দিও সো সেই কাৰণে পাৰিলে আপোনালোকে চিচাৰ বয়াম ইউজ কৰিব খৰিচা বনাবলৈ তো আহক এতিয়া মই এই খৰিচাখিনি এটা এটা কৰি বটলত ভৰাই দিওঁ একেবাৰে মুখলৈকে নিদো কাৰণ
ফাৰ্মেণ্টেশ্যন হওঁতে ইয়াত গেছ ফৰ্ম হ'ব। চ' সেইকাৰণে ইয়ালৈকে মই খৰিচাখিনি বৈয়ামত ভৰাইছোঁ। নেক্সট এইটোতো সেইদৰে ভৰাই ল'ম এনেকৈ। এতিয়া মই দীঘল দীঘলকৈ কাটা এইখিনিও বৈয়ামত এইদৰে ভৰাই দিম। তো গাইজ এয়া মোৰ খৰিচা ভৰাই হৈ গ'ল। এতিয়া এইখিনি ফাৰ্মেণ্ট হ'বলৈ মই এৰি দিম আৰু সাঁফৰকেইখন টাইটকৈ মাৰি দিম। এতিয়া মই এইখিনি এসপ্তাহৰ কাৰণে এনেকৈ ছাইড কৰি থৈ দিম। এসপ্তাহৰ পাছত মই আপোনালোকক ইয়াৰ চিটুৱেশ্যনটো দেখাম। তো ব'লক এতিয়া মই এই গাজৰ ডিছটো আপোনালোকক ৰেডি কৰি দেখাওঁ। গাজত তিটিকি তিটিকি টেষ্ট এটা থাকে, সেই টেষ্টটো নাইকিয়া কৰিবলৈকে মই বইল কৰি ল'ম। তো গাইজ বইল কৰিবলৈ মই এয়া বাঁহৰ গাজখিনি কুকাৰত দি দিছোঁ, লগতে দিছোঁ আলুকেইটা কাটি। এতিয়া বইল কৰিবলৈ হ'লে মই ইয়াত দিম এচামুচ নিমখ, তাৰপিছত দিম এই আধা চামুচ হালধি। সাঁফৰটো মাৰি দিম আৰু ইয়াত মই 2টা হুইচেল আহিবলৈ দিম। এতিয়া মই আহক আপোনালোকক কি মছলা ব্যৱহাৰ কৰিম মই এই ডিছটোত আপোনালোকক দেখাওঁ। ইয়াত মই এচামুচ ধনিয়া গুটি, গোটা ধনিয়া আৰু আধা চামুচ জিৰা তিয়াই থৈছিলোঁ, লগতে দিছিলোঁ আধা চামুচ গোটা জালুক। ধুই পেলাই মই ধুনীয়াকৈ তিয়াই থৈছিলোঁ। তাৰপিছতে এইখিনি হৈছে শুকান জলকীয়া আৰু লগতে আদা 1 ইঞ্চ আৰু কেইফুটামান নহৰু। এতিয়া এই সকলো বস্তুখিনি দি পেলাই মই এই মছলাখিনি ৰেডি কৰি ল'ম। যিহেতু মই এইখিনি ধুই পেলাই তিয়াই থৈছিলোঁ, সেইকাৰণে পানীৰ সৈতে মই এইখিনি ইয়াত দি দিম। তো গাইজ এটা হুইচেল আহিল, এইটো ছেকেণ্ড হুইচেল হৈ গ'ল। এতিয়া এইখিনি অলপ ঠাণ্ডা হ'বলৈ দিওঁ। তো গাইজ এয়া অলপ ঠাণ্ডা হৈ গ'ল, মই উলিয়াই পেলালোঁ। তো ব'লক এতিয়া মই ভাজিখন বনাবলৈ ষ্টাৰ্ট দিওঁ। তো গাইজ এতিয়া গাজৰ ভাজিখন বনাবলৈ মই এয়া গেছত কেৰাহীখন পাতি দিছোঁ আৰু গেছটো দিম জ্বলাই। কেৰাহীখন অলপ গৰম হ'বলৈ দিওঁ। তো গাইজ কেৰাহীখন গৰম হৈ গ'ল। এতিয়া মই ইয়াত দিম মিঠাতেল। ইয়াত মই 3 চামুচ জোখৰ মিঠাতেল দিম। তেলখিনি অলপ গৰম হ'বলৈ দিওঁ। তো গাইজ তেলখিনি গৰম হৈ গ'ল। অলপ দিম মই ইয়াত হিং, কাৰণ যিহেতু বাঁহৰ গাজখিনি ফাইবাৰাছ হয়, ফাইবাৰ থাকে বেছিকৈ, হজম হ'বলৈ মই হিং অলপ দি দিছোঁ। তাৰপিছত দিম অকণমান গোটা জিৰা। জিৰা ফুটিলেই সেয়া। এতিয়া ইয়াত দিছোঁ এই পিঁয়াজখিনি। মই ইয়াত এটা বিগ চাইজ পিঁয়াজ চপ কৰি দিছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা কৰি লওঁ। এয়া চাওক পিঁয়াজখিনি গল্ডেন ব্ৰাউন হৈ গ'ল। এতিয়া এইটো টাইমতে মই গেছটো কৰি দিছোঁ মিডিয়াম ফ্লেমত। নেক্সট মই ইয়াত দিম গ্ৰাইণ্ড কৰি থোৱা এই মছলাখিনি 2 চামুচ দি দিছোঁ। এইখিনি ধুনীয়াকৈ লৰাই দিম আৰু মছলাখিনিৰ কেঁচা কেঁচা গোন্ধ যোৱালৈকে এইদৰে 2 মিনিট ভাজিম। এতিয়া 2 মিনিট ভজাৰ পিছত মই ইয়াত নেক্সট মছলাখিনি দি দিওঁ। ইয়াত দিম এচামুচ হালধি। নেক্সট ইয়াত দি দিম অকণমান নিমখ আৰু হালধি দি পেলাই আকৌ এইখিনি মই এইদৰে অলপ সময় ভাজি ল'ম। ইয়াৰ পৰা বহুত ধুনীয়া এটা গোন্ধ আহিছে মছলাৰ। তো কমেও আমাৰ এই মছলাখিনি ভাজা 2 মিনিটতকৈ বেছি হৈ গ'ল। এতিয়া মই ইয়াত দি দিম এটা মিডিয়াম সাইজ বিলাহী, যিটো মই চপ কৰি থৈছিলোঁ। বিলাহীখিনি দিওঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ এনেকৈ লৰাই দিম আৰু ঢাকি দিম, যাতে বিলাহীখিনি ধুনীয়াকৈ গলি যায়। ইটছ বিন 2 মিনিট মছলাখিনি এনেকৈ ৰাখা। আহক আমি চেক কৰি চাওঁ। বিলাহীখিনি প্ৰায় গলিবলৈ লৈছেই। এইখিনি এনেকৈ মই বিলাহীখিনি মেছ কৰি দিছোঁ, যাতে আৰু সোনকালে বিলাহীখিনি গলি যায়। আকৌ অলপ সময় ঢাকি দিওঁ।
সো গাইজ আহক এতিয়া মছলাবোৰ চেক কৰি চাওঁ আকৌ ৱাও সব কি সুন্দৰকৈ বিলাহীখিনি গলি গ'ল আৰু লগতে ইয়াৰ পৰা তেলখিনিও বিৰিঙি উঠিছে আৰু অলপ সেকেন্ড এনেকৈ মছলাখিনি ভাজি লওঁ মছলাখিনি যিমানে ধুনীয়াকৈ ভাজি লোৱা হয় তেতিয়াহে মানে ডিশটো খাই ভাল লাগে এয়া সব কি সুন্দৰকৈ পাৰৰ পৰা তেলবোৰ উঠি আহিছে এইটো সময়তে মই এতিয়া ইয়াত এই বাঁহৰ গাজখিনি দি দিম এতিয়া এইখিনি ধুনীয়াকৈ এনেকৈ লৰাই দিম এইদৰে লৰাই মই 2 মিনিটমান ভাজি ল'ম আৰু আপোনালোকে জানেনে bamboo shoot contains high amount of protein ইয়াত amino acid আছে carbohydrate আছে আৰু many types of vitamins and minerals আছে যেনে thiamine niacin vitamin A vitamin B6 vitamin E আৰু তাৰোপৰি এটো হৈছে bamboo shoot হৈছে rich source of fibrous আৰু ই কোলেষ্ট্ৰল লো কৰাটো বহুত হেল্প কৰে ফেট ৰিডিউস কৰে তাৰোপৰি ব্লাড প্ৰেছাৰ কন্ট্ৰোল কৰে হাইপাৰটেনশন এনেকুৱা সমস্যাবোৰ সলভ কৰে তাৰোপৰি ওবেসিটি যি শকত হোৱা লক্ষণ আছে তেওঁলোকে ডায়েট কৰিলে এই বেম্বো শ্বুটটো তেওঁলোকৰ ডায়েটত ইনক্লুড কৰিব পাৰে বিকজ ইট হ্যাজ আ লট অফ হেলথ বেনিফিটস মই এইখিনি এতিয়া ঢাকি দিম তো গাইজ আহক ভাজিখিনি চেক কৰি চাও ইয়া গাজত পানী থাকে তাৰ পৰা অকমান পানী ওলাইছে এইখিনি একেবাৰে শুকাই যাবলৈ দিও কাৰণ মই এটো ড্ৰাই হে বনাম তো এইখিনি আকৌ সিজিবলৈ দিও অলপ সময় আৰু এই ডিশটো ৰেডি কৰিবলৈ হাৰ্ডলি 30 মিনিটস মানহে লাগে কাৰণ আমি আগতেকে বইল কৰি যেহেতু থৈ দিও সেইকাৰণে সিজিবলৈ বেছি টাইম নালাগে তো গাইজ আহক ভাজিখিনি চেক কৰি চাও আৰু অলপ সময় এদৰে ঢাকি থৈ দিও তো গাইজ আহক ফাইনালি আকৌ এবাৰ চেক কৰি চাও ভাজি হৈ গল ৰেডি মই এতিয়া আপোনালোকক দেখাও সাৰ্ভ কৰি গাইজ মোৰ ভাজি ৰেডি আৰু এই ভাজিটো খাবলৈ হসাকৈ বহুত ইয়াম হয় আৰু যি সকল বন্ধু বান্ধৱীসকলে এই ভাজিটো কাহানিও ট্ৰাই কৰা নাই আপোনালোকে এবাৰ এই সিজনটোত এই ৰেইনি সিজনৰ সময়তে ওলাই যিহেতু এই বাহৰ গাজ আপোনালোকে আনি প্লাই এইদৰে বনাই মিলি ট্ৰাই কৰি চাবচোন আৰু খাবলৈ কেনে পালে নিশ্চয় মোক কমেন্টত জনাব তো গাইজ এয়া 1 উইক হৈ গল আফটাৰ 1 উইক মোৰ এই খৰিচাখিনি সক কি ধৰণে ইয়াত সব পানী ওলাই গৈছে পানী ওলাই ধুনীয়াকৈ ফাৰ্মেন্ট হৈ গল আৰু এতিয়া এটো খাবৰ বাবে ৰেডি এইখিনি সক একদম মুখলকে অকমান হোৱাকে ভৰাইছিলো এতিয়া পমি গৈছে পমি প্লাই ইয়াত তলত সব পানী আহিছে ধুনীয়া টেঙাটো আহি গৈছে টেষ্টত মই সেইদিনাখন ভৰাওতে এই হৰলিক্সৰ বয়ামটোত ভৰাইছিলো কাৰণ সেইখন বয়াম ডাঙৰ বয়াম নাছিলে পিছত মই এটো পালো তাৰ পিছতে পোৱাৰ পিছত মই সেই হৰ এক্সট্ৰাকে যিখিনি মানে কি কয় গামলাত থাকি গৈছিলে সেইখিনি আৰু ইয়াত ভৰাখিনি আকৌ ইয়ালে শিফট কৰি দিলো কৰি প্লাই একেলগে ভৰালো ইয়াত আৰু এই যে দীঘলকে কাটি লৈছিলো সেইখিনি এটো টেমালে ট্ৰান্সফাৰ কৰি দিলো এয়া সক কি সুন্দৰকৈ সক পানী ওলাইছে তলত এয়া আৰু এসক কমি প্লাই আধা বটলৰ সমান হৈ গৈছে কাৰণ মানে কি হয় ফাৰ্মেন্ট কৰিলে এই বস্তুটো যিমানটো লেভেলত ভৰা হয় তাতকে অকমান কমি যায় সো এয়া মোৰ খৰিচা ৰেডি হৈ গল এতিয়া মই এখিনি আচাৰ বনাবলৈ যদি বিচাৰো আচাৰো বনাব পাৰো তো আচাৰ বনাবলৈ মই কি কৰিব লাগিব এখিনি বটলৰ পৰা উলিয়াই প্লাই অলপ ৰ'দত শুকুৱাই ল'ব লাগিব তো এতিয়া মই আচাৰ বনোৱা কথাটো ভাবা নাই এপিসোড যদি মই আচাৰ বনাও তেনেহলে আপোনালোকৰ লগত মোৰ এই খৰিচাৰ আচাৰৰ ৰেচিপিটো নিশ্চয় শেয়াৰ কৰিম তেনেহলে গাইজ মোৰ ভিডিওটো চাই কেনে লাগিল কমেন্টত জনাব খাই ভাল পোৱা মানুহসকলে এইদৰে ফাৰ্মেন্ট কৰি ৰাখিব আৰু মই যেটো ডিশ শেয়াৰ কৰিলো আপোনালোকক গাজৰ কোমলীয়া বাঁহৰ গাজৰ ৰেচিপিটো হেতু আপোনালোকে বনাই মিলি খাব আৰু খাই কেনে পালে মোক কমেন্টত জনাব তেনেহলে গাইজ যদি মোৰ চেনেলটো চাই ভাল পাইছে তেনেহলে সাবস্ক্ৰাইব কৰিব আৰু মোৰ ভিডিওটো লাইক কমেন্ট শেয়াৰ কৰি দিব যদি আপোনালোকে ভাল পায়
তেনেহ'লে আনটিল মাই নেক্সট ভিডিঅ' বাই টেক কেয়াৰ এণ্ড অন্য এটি ভিডিঅ' লৈ মই আকৌ আপোনালোকৰ মাজত উপস্থিত হ'মহি তেতিয়ালৈকে টাটা বাই বাই টেক কেয়াৰ